ফুলা পদুম পূজাতে লাগে দেখুন ওহারি পেলালেও মরম জানুনে পাই কপালর লিখনিরে জুখি সাইনি অতিয়ে তম হাতরায় যাক জোনাকে পুহরায় বিয়বা অকলে অকলে কেনেদৰে সময়বোৰ কটাইছে ভগৱানেহে জানে। আমি ইয়াতে থিৰেৰে থাকিব পৰা নাই। আমিতো কাৰো একো অন্যায় কৰা নাই, তেনেহলে তোক কেনেকে কিয় উঠাই লৈ গ'ল? মোৰ বৰ ভয় লাগি আছে দেউতা। মনত এটা পজিটিভ এনাৰ্জি পাওঁ। তুমি মোৰ দৰে হ'বলৈ চেষ্টা কৰা যাতে তোমাৰ পৰা আন কোনোবাই এনাৰ্জি পায়। শ্বিয়'ৰ আংকল, আই উইল ট্ৰাই। পিছে প্লাষ্টিক ইণ্ডাষ্ট্ৰীৰ কথাখিনি আগবঢ়াব লাগিছিল নেকি? মানে আপুনি কি ক'ব বিচাৰিছে? মোৰ কথাৰ অৰ্থ হ'ল, যিসকলে চন্দনক অপহৰণ কৰিছিল সিহঁতৰ উদ্দেশ্য কি আছিল এতিয়ালৈকে গম নাপাওঁ, কিন্তু ইয়াৰ আঁৰত কিবা নহয় কিবা ৰহস্যটো আছে। চন্দন নোহোৱা হোৱাৰ আঁৰৰ কিবা ৰহস্য উদঘাটন কৰা নাইতো দেউতাই? নাজানো, দেউতাৰ অহাৰ পিছতহে গম পোৱা যাব। আমাৰ ঘৰলৈ কোনোবা আহিব নেকি মা? দেউতা হঠাৎ তোমালোকৰ ঘৰলৈ যোৱা কাৰণটোহে মা আৰু মই বিচাৰি উলিয়াব পৰা নাই। দেউতা আমাৰ ঘৰলৈ গৈছে, কি কাৰণ হ'ব পাৰে? নে মোলৈ অহা ফোনটো দেউতালৈও আহিছে, যাৰ বাবে দেউতাই মই ঘৰলৈ যোৱাৰ ব্যৱস্থা কৰিম বুলি কৈছিল? কি হ'ল নিজৰা, থৰ লাগিলা যে? নাই মা, একো নাই। দেউতাই তোমাক কিবা কৈ গৈছে নেকি নিজৰা? নাই, মই আজি দেউতাক লগেই পোৱা নাই। হ'ব দিয়া, দেউতাৰে যি সিদ্ধান্ত লয় ভাবি চিন্তিয়ে লয়, যিহেতু তেখেতৰ চিন্তাক আমি ঢুকি নাপাওঁ। গতিকে এনেই চিন্তা কৰি মানসিক চাপ গোটাই নোলোৱাই ভাল। আপুনি ঠিকেই কৈছে, চন্দনৰ জীৱনলৈ বিপদ আহিছে। সি যিমান ভয় খাইছে ময়ো সিমানেই ভয় খাইছিলোঁ, খাইছিলোঁ মানে এতিয়াও খাই আছো। কিন্তু মই আপোনাৰ ঘৰত থাকিব নোৱাৰিম, সেইটো নিয়ম নহয়। নিয়ম নীতিৰ কথা আপুনি ভাবি আছে, কৰ্তৃপক্ষই ভবা নাই। এটা সৰু ল'ৰাক অপহৰণ কৰাটো কথা হ'ল, কিন্তু মই চাওক কোনো কিন্তু নাই। যিটো পদক্ষেপ ল'লে আপোনালোকৰ জীৱন সুৰক্ষিত হ'ব সেইটোহে আচল কথা। অনৰ্থক কিছুমান নিয়মৰ দোহাই দি আপোনাক এই অসুৰক্ষিত অৱস্থাত মই ৰাখিব নোৱাৰোঁ নহয়। মোৰটোৱে আপোনাৰ কথা সকলো বুজি পাইছে, কিন্তু মনটোৱেহে বুজা নাই। টকা পইচা নাথাকিলেও বোপা ককাৰ নিয়মবোৰকে ধন বুলি সাঁচি ৰাখিছোঁ। এতিয়া সেই ভঁৰালটো শূন্য হৈ গ'লে নিজকে ভিখাৰী যেন লাগিব। শত্ৰুৰ ওপৰত সমগ্ৰ শক্তিৰে আক্ৰমণ কৰিবলৈ হ'লে আমাৰ নিজৰ স্থিতি মজবুত হ'ব লাগিব। আৰু আপোনালোক ইয়াত ইমান দূৰত থাকিলে মই আপোনালোকক কেনেকৈ সুৰক্ষিত কৰি ৰাখিম? মোক অলপ সময় লাগিব বৰুৱা দিয়ক। সময় লওক, কিন্তু যিমান সোনকালে পাৰে সিমান সোনকালে আপুনি সিদ্ধান্ত লওক। চন্দনৰ ভৱিষ্যত সুৰক্ষাৰ কথা আছে, আৰু আপোনাৰ যি ৰীতি নীতিৰ সমস্যা তাৰ উত্তৰ মই এটা ভাবিছোঁ। কি ভাবিছে? আপুনি জয়ন্ত খোলাখুলিকৈ কৈ দিয়ক, সি যাতে লিপিকাৰ কথা একেবাৰে পাহৰি যায়। কাৰণ আপুনিও ভালদৰে জানে বৰুৱা পৰিয়ালত নিজৰা থকালৈকে লিপিকাক কেতিয়াও বোৱাৰী হিচাপে মানি নলয়। আৰু মোৰ আপোনাৰ কৰ্মকাণ্ডবোৰ দেখি এনেকুৱা অনুভৱ হৈছে যে আপুনি নিজৰ স্বাৰ্থৰ কাৰণেহে জয়ন্তক পুতলাৰ দৰে নচুৱাই আছে। তোমাৰ উপদেশমতে কাম কৰিলে মই মোৰ আশা পূৰণ কৰিব নোৱাৰিম। এইখিনি সময়ত তুমি মোক উৎসাহ দিয়াৰ বিপৰীতে মোক সকলো কামত বাধা দি মোক
মনোবল কমত লাগিছে। বেয়া কাম কৰিবলৈ মই কাপুৰে উৎসাহ দিব নোৱাৰো। সেয়া লাগিলে মোৰ স্বামীয়ে নহওক কিয়। আচলতে তোমাৰ লগত কথা পাতি একো লাভে নাই, মোৰ কাম অলপ আছে। এই মানুহজনে নিজৰ স্বাৰ্থ সিদ্ধিৰ বাবে নিজৰ ল'ৰা ছোৱালীক বিপদমুখী নানিলেই হয় আৰু। তুমি আমাৰ ৰিলেশ্যনটোৰ ফিউচাৰ কি হ'ব কিবা ভাবিছা নে নাই? বিয়া আৰু এখন সুখৰ সংসাৰ। আৰু এনেকৈ থাকিলে এইটো জনমত যে তুমি মোক বিয়া কৰিব পাৰিবা তাৰ কোনো আশা দেখা নাই। মইতো ইটছ এন এভৰি মোমেণ্ট সেইটোৱে বিচাৰোঁ, তোমাক বিয়া কৰা নিজৰ কৰি ল'বলৈ। কিন্তু তোমাৰ সেই কিন্তুটোৰ পৰা তুমি আৰু কেতিয়াও আগবাঢ়িব নোৱাৰিবা। কিন্তু পিছৰখিনি শুনি লোৱাচোন আগতে। কৈছোৱা, শুনি আছোঁ। মই যেতিয়া তোমালোকৰ ঘৰলৈ আংগৰ লগত কথা পাতিবলৈ যাওঁ তেতিয়াই আমাৰ বিয়াৰ কথা উলিয়াওঁ। কিন্তু আংকেলে বিয়াৰ কথা বাদ দি বেলেগ কথালৈ পোনা। তোমাৰ দেউতাৰ হয়তো মোৰ ওপৰত বিশ্বাসেই হোৱা নাই যে তোমাক বিয়াৰ পিছত মই সুখত ৰাখিব পাৰিম। তুমি যে নিজৰাক ডিভৰ্চ নিদিয়াকৈ মোক বিয়া কৰাব নোৱাৰা সেইটো কথা দেউতাই ভালকৈ জানে। গতিকে মোৰ দেউতাক ব্লেম কৰা বন্ধ কৰি নিজৰাক কেনেকৈ ডিভৰ্চ দি তোমাক ঘৰৰ পৰা উলিয়াই পঠিয়াব পাৰা সেইটো কথাতহে মন দিয়া। মইতো নিজৰ ফালৰ পৰা কৰিবলগীয়াখিনি কৰিয়েই আছোঁ, কিন্তু সফল হ'ব পৰা নাই, তাতে মোৰ কি দুখ? দুখ তোমাৰ নহয় দিয়া, দুখ মোৰহে। ঠিক আছে, মই বুজি পালোঁ। তুমি নিজৰাক ডিভৰ্চ দিবলৈ এতিয়ালৈ ইনডাইৰেক্টলি বহুত প্লান কৰিলা কিন্তু ছাকচেছ হ'ল। আৰু এতিয়া যদি তুমি নিজৰাক ডাইৰেক্টলি এপ্ৰ'চ কৰা, মানে তুমি নিজৰাক ডাইৰেক্টলি কোৱা যে তুমি তাইৰ লগত থকা বান্ধোনৰ পৰা মুক্তি বিচাৰিছা, যিহেতু তাই তোমাৰ কোনো কথালৈ আজিলৈ অমান্তি হোৱা নাই, মোৰ মতে এইটো কথা তাই ইজিলি মানি ল'ব। অঁ, এই কথাটো মোৰ ইমান দিন মনলৈ অহাই নাছিল। এইটো কৰিলে চাগে মই সফল হ'ম। আজি ৰাতি গৈয়ে মই নিজৰ লগত এই বিষয়ে কথা পাতিম। নিজৰা, নিজৰা! অ, আপুনি আহিলে। অ, বিয়েৰ ভালনে? ভালেই ৰাগিনী, পানী এগিলাচ আনাচোন। অ, কিন্তু তেওঁলোকৰ লগত হোৱা ঘটনাটোৱে মানুহজনক বৰ চিন্তাত পেলাইছে। চিন্তাটো হ'বই দিয়কচোন। এবাৰ নহয় দুবাৰকৈ ল'ৰাটো কিডনেপ কৰাৰ চেষ্টা কৰিছে। এনে ঘটনা এবাৰ হ'লেই কিমান চিন্তাৰ বিষয়। হয় দিয়া, লওকচোন। পিছে নিজৰাৰ বাবে এটা ভাল খবৰ আছে। ভাল খবৰ? আচলতে অকল তোমাৰ ভাল খবৰ বুলি ক'লে ভুল হ'ব, আমাৰ সকলোৰে বাবে ভাল খবৰ। কি খবৰ দেউতা? তোমাৰ দেউতা আৰু চন্দন একেবাৰে ইয়ালৈ আহিব। মই তেওঁলোকক মান্তি কৰা। খুব ভাল কাম কৰিছে আপুনি, সেইকাৰণে আপুনি তালৈ গৈছিল। তেওঁলোক কালি আহিব। কালি কিয়? আপোনাৰ লগতে লৈ নাহিলে কিয়? মই কৈছিলোঁ, পিছে তেখেতে ক'লে একেবাৰে যোৱাৰ কথা, যিহেতু বহু কাম বাকী থাকিব, সেইকাৰণে সকলো কাম ঠানঠিত লগাই কাইলৈ আহিব। কাইলৈৰ পৰা অন্তত এটা চিন্তাৰ পৰা মুক্ত হ'ব। মোৰ ওচৰত থাকিলে তেওঁলোকক কোনেও একো কৰিব নোৱাৰে, আৰু নিজৰায়ো দেউতাক আৰু চন্দনক কাষতে পাব। কিন্তু দেউতাইতো এইখন ঘৰত নাথাকিব, তেওঁ তেওঁৰ নিয়মৰ সংস্কাৰ পাতি ইয়াত থাকিম বুলি কেনেকৈ মান্তি হ'ব? তুমি ঠিকেই কৈছা নিজৰা, তেওঁ ইয়ালৈ আহিবলৈ মান্তি হৈছে, কিন্তু আমাৰ ঘৰৰ কথা, আমাৰ ওচৰতে যে ঘৰ এটা খালী আছে সেইটো মই ঠিক কৰি আহিছোঁ, তাতেই থাকিব। যদি এইবোৰ কথা পুলিচে গম পায় তোক থানালৈ লৈ গ'লেহেঁতেন, তই কি কৰিলি? চিম্পল, মাৰি পেলালো হয়। পাগল তই, পাগল! কিমান অশান্তিত আছো তই জাননে? বহুত ভাবি চিন্তিহে সিদ্ধান্তটো লৈছো। মোৰ মতে ঠিকে ভাবিছো, তহঁতে ইয়াত থকাটো বিপদজনক। তোৰ খেতি বাতি কৰিবলৈ বৰ হেঁপাহ আছিল নহয়, সেইকাৰণেহে তোক মাতিছো। এতিয়াৰ পৰা মোৰ মাটিখিনিত তই খেতি কৰিবি। অকলে অকলে কাৰ লগত কথা পাতি আছা? অঁ, আপুনি আহি পালে। কাইলৈ দেউতাহঁত আহিব নহয়? হয় নেকি? কেইদিন থাকিব?
কেইমাহমান থাকিব চাগে। চন্দনৰ অপৰাধী ধৰা নপৰালৈ ইয়াতে থাকিব। দেউতাই তেওঁলোকক মাতি আহিছে, কিন্তু তেওঁলোকে আমাৰ ঘৰত থাকিব জানো? আৰু ভৱিষ্যতে এনেকুৱা কাম নকৰিবি। আমি এটা প্লেনিঙত গৈ আছো, প্লেনৰ বাহিৰত কাম কৰিলে খেলিমেলি হৈ যাব পাৰে। যদি এইবোৰ কথা পুলিচে গম পায় তোক থানালৈ লৈ গ'লে হেঁতেন, তই কি কৰিলি? চিম্পল, মাৰি পেলালো হয়। পাগল তই, পাগল! কিমান অশান্তিত আছো তই জাননে? লিপিকা সুখী কৰি ৰাখিবলৈ কি পৰ্যায়লৈ গৈ আছো তই বুজি পাইছনে? মাৰি পেলাই কি? যত চব সমস্যা এই নিজৰাৰ বাবে হৈছে। কি কৰিব পাৰি অলপ ভাব। ভাবিলো। কি ভাবিলি? নিজৰা ফিনিছ, অশান্তি ফিনিছ। তহঁত মানে কাইলৈ যাবিগৈ? বহুত ভাবি চিন্তিহে সিদ্ধান্তটো লৈছো। মোৰ মতে ঠিকে ভাবিছো, তহঁতে ইয়াত থকাটো বিপদজনক। তোৰ খেতি বাতি কৰিবলৈ বৰ হেঁপাহ আছিল নহয়, সেইকাৰণেহে তোক মাতিছো। এতিয়াৰ পৰা মোৰ মাটিখিনিত তই খেতি কৰিবি। এই প্ৰথমতে অলপ তোৰ খেলিমেলি লাগিব। এটা কাম কৰিবি, এই দেৱেশ্বৰক মাতি লৈ কামখিনি ভালদৰে শিকি ল'বি। এইবোৰ হ'ব দে, তই মাজে মাজে আহি থাকিবি নহয়, তোৰ টকাখিনি দি থাকিম দে। এই পইচা পাতিৰ কথা বাদ দে, শুনো, আগতে কামখিনি ভালদৰে শিকি ল। আৰু এটা কাম কৰিবি, আমাৰ গৰুকেইটা তোৰ ঘৰতে ৰাখিবি, কিবা অসুবিধা পালে মোলৈ ফোন কৰিবি। হ'ব দে, তই গুচি গ'লেহে মোৰ মনটো বেয়া লাগিব। বেয়া মোৰো লাগিব, উপায়ো নাই দেচোন। হেৰি, এই ঘৰৰ চাবিটো তোকে দি যাম, মাজে মাজে আহি ঘৰখন এপাক চাই যাবি। তই একো চিন্তা নকৰিবি, তই যেতিয়াই ঘৰখনলৈ আহিবি তেতিয়াই ঘৰখন আগৰ অৱস্থাত পাবি। মই আছো নহয়। হ'ব দে, তই এতিয়া যা, মই আকৌ ৰাতিপুৱাই যাব লাগিব নহয়, কাপোৰ কানিখিনিকে ঠিক কৰি লওঁ। কাইলৈ পুৱাই আহি চাবিটো লৈ যাবি। হ'ব দে, আহোঁ দে। দেউতাই ভালেই কৰিলে, কাইলৈ দেউতা আৰু চন্দন ইয়ালৈ আহি পালে মই এটা ডাঙৰ সমস্যাৰ পৰা মুক্তি পাম। ৰাতিপুৱা সোনকালে আহি পালেই হয় আৰু। অঁ, দেউতাহঁতে থকা ঘৰটো মই ঠিক ঠাকো কৰিব লাগিব নহয়। অকলে অকলে কাৰ লগত কথা পাতি আছা? অঁ, আপুনি আহি পালে কাইলৈ দেউতাহঁত আহিব নহয়? হয় নেকি? কেইদিন থাকিব? কেইমাহমান থাকিব চাগে। চন্দনৰ অপৰাধী ধৰা নপৰালৈ ইয়াতে থাকিব। দেউতাই তেওঁলোকক মাতি আহিছে, কিন্তু তেওঁলোকে আমাৰ ঘৰত থাকিব জানো? নাথাকে, সন্মুখৰ ঘৰটোত থাকিব, দেউতাই কথা পাতিছে। আপুনি কথাটো ভাল পোৱা নাই নেকি? মোৰ ভাল পোৱা বেয়া পোৱাৰ ওপৰত কি কথা আছে? দেউতা যেতিয়া আজিলৈকে মোৰ ভাল পোৱাৰ কথা চিন্তাই নকৰিলে, আন কোনেও কৰিব নালাগে। বাৰু, তোমাৰ লগত মোৰ এটা কথা আছে। নিজৰাৰ মনটো আগতকৈ বহুত ভাল হোৱা যেন লাগিছে। ভাল ঠিক নহয়, বেয়াবোৰ কমিছে। হ'লেও তাইৰ ভায়েক আৰু দেউতাকক লৈ চিন্তাবোৰ কমিছে। মোৰো কমিব। এটা কথাতহে মোৰ ভয় লাগি আছে জানেনে? কি? নিজৰাই যদি দেউতাকৰ আগত জয়ন্তৰ সকলোবোৰ কথা কৈ দিয়ে, তেতিয়াহ'লে জয়ন্তৰ কাণ্ডবোৰৰ কথা শুনি দেউতাকৰ দেখোন অৱস্থা নাইকিয়া হ'ব। তাৰোপৰি আমাৰো লাজ লাগিব দিয়কচোন। আপুনি মোক কিবা এটা কথা ক'ম বুলি কৈছিলে নহয়? নাই, চাইছিলোঁ তুমি মোৰ কথাত কিমান গুৰুত্ব দিয়া, বিশেষ একো নাই, মাথো তুমি মোক দিয়া কথাবোৰ মনত ৰাখিব। তই আকৌ এবাৰ এছপিৰ লগত কথা পাতিবিচোন। আপুনি যাওঁতে চন্দনক এই বিষয়ে সুধিছিল নে? মানে ঘটনাটো কেনেকৈ ঘটিছিল? নাই সোধা, সৰু ল'ৰা আমি সুধিলে ভয় খাব।
প্ৰথমতে পুলিচে সুধকচোন। অ মা, দেউতাক ফোন কৰিছিলানে? কিমান সময়ত পাবহি বাৰু? অলপ দেৰি হ'ব চাগে, বহুদিনৰ বাবে আহিব যে, আৰু গুৱাহাটীলৈ অহা গাড়ীখনো নিৰ্দিষ্ট সময়তহে আহে। তোমাক কথা এটা কওঁ। কওকচোন মা। কি ক'ব বিচাৰিছে তেওঁ? কেনেবাকৈ ৰিপৰ্টৰ কথাটো সকলোৱে গম পা বুলি তেওঁ গম পোৱা নাইতো, নে মোৰ পঢ়াৰ কথাটো? হে ভগৱান, কাইলৈ দেউতা আৰু চন্দন আহি আছে, আজি যেন একো বেয়া পৰিস্থিতি নহয়। কি হ'ল? আপুনি মোক কিবা এটা কথা ক'ম বুলি কৈছিলে নহয়? নাই, চাইছিলোহে তুমি মোৰ কথাত কিমান গুৰুত্ব দিয়া। বিশেষ একো নাই, মাথো তুমি মোক দিয়া কথাবোৰ মনত ৰাখিব। কি হ'ল, কিবা সমস্যা হৈছে নেকি? নাই। তেনেহ'লে তোমাক কিয় চিন্তাত থকা যেন লাগিছে? এনেকৈ তুমি দেউতাহঁতৰ ওচৰলৈ গ'লে নুসুধিবনে তোমাক কি হৈছে বুলি? কিমানবাৰ ক'ব লাগে তোমাক যে নৰ্মেল হৈ থাকিবলৈ? কিয় ক'ব নোৱাৰিলো মই? তাইৰ সৰহ মুখখনে মোক বহুত বিপদত পেলায়। এতিয়া লিপিকাই সুধিলে মই কি বুলি ক'ম? নিজৰ হাতৰ এৰিয়াৰ অচিজনৰ লগত লাগি থাকি বিশেষ একো লাভ নহ'ব যেন লাগিছে। কথাটো ময়ো ভাবিছোঁ। তই আকৌ এবাৰ এছপিৰ লগত কথা পাতিবিচোন। আপুনি যাওঁতে চন্দনক এই বিষয়ে সুধিছিল নে? মানে ঘটনাটো কেনেকৈ ঘটিছিল? নাই সোধা। সৰু ল'ৰা, আমি সুধিলে ভয় খাব। প্ৰথমতে পুলিচে সুধকচোন, আৰু যদি আমাৰ কিবা জানিবলগীয়া থাকে আমি পিছে পৰেও সুধিব পাৰিম। আৰু তেওঁলোকৰ প্ৰটেকশ্যনৰ বাবে ইতিমধ্যে মই ভূপেনহঁতৰ নতুন ঘৰটোত CCTVৰ ব্যৱস্থা কৰিছোঁ, লগতে দুজনকৈ হোমগাৰ্ড। চন্দনৰ পঢ়া শুনা কি হ'ব? হ'ব, সেয়া মই চিন্তা কৰিম। প্ৰথমতে তেখেতসকলক ইয়াত ছেটেল হৈ ল'বলৈ দিয়ে। নিভাজ গাঁৱৰ মানুহ, সহজ হ'বলৈ অকণমান সময় লাগিব। কালি ৰাতি কি ক'ব বিচাৰিছিল তেওঁ? নিশ্চয় তেখেতৰ কিবা ক'বলগীয়া আছিল। পিছে ভয় লাগিছে মোৰ আজিৰ কাৰণেহে। দেউতা অহাৰ পিছত যোৱাবাৰৰ দৰে যদি খং কৰে, পৰিস্থিতি যদি বেয়া হয়। এবাৰ বাৰু মই দেউতাক কিবাকৈ বুজালোঁ, কিন্তু বাৰে বাৰে সেইটো সম্ভৱ নহ'ব। মোকেই তেওঁ পত্নীৰ মৰ্যাদা নাই দিয়া, দেউতাকনো কেনেকৈ শহুৰ বুলি ভাবিব? পিছে আজি যদি আগৰবাৰৰ দৰেই নিজৰা। অ মা, দেউতাক ফোন কৰিছিলানে? কিমান সময়ত পাবহি বাৰু? অলপ দেৰি হ'ব চাগে, বহুদিনৰ বাবে আহিব যে, আৰু গুৱাহাটীলৈ অহা গাড়ীখনো নিৰ্দিষ্ট সময়তহে আহে। তোমাক কথা এটা কওঁ। কওকচোন মা। তুমি জয়ন্তৰ কাৰণে, এই ঘৰখনৰ কাৰণে বহুত সহ্য কৰিছা, বহুত কষ্টও পাইছা। আজি তোমাৰ দেউতাৰ আহিব, গতিকে মই তোমাক অনুৰোধ কৰিছোঁ আবেগত যাতে তুমি দেউতাৰ কথাবোৰ কৈ নিদিয়া, নহ'লে আমি বৰ লাজ পাম। তেনেকৈ কিয় কৈছে মা? এইখন জানো মোৰ নিজৰ ঘৰ নহয়, আৰু মই যদি দেউতাক এইবোৰ কথা কওঁ মই নিজৰ ঘৰখনৰে বদনাম কৰাৰ নিচিনা নহ'ব জানো? আৰু তেনেকুৱা কাম মই নকৰোঁ মা। কি অনুব্যাকুল সপোনৰো শেষ জানো দিথকতে পাই মৰমৰে ঘৰ জীৱনৰে সেনেহৰ।